সাংবাদিক বন্ধুসকল, আপোনালোক সদৌতি লেগে আমি সদৌ কোচ আজমী ছাত্র সন্থা আৰু সদৌ শিৱসাগৰ জিলা কোচ আজমী ছাত্র সন্থাৰ তৰফৰ পৰা আগন্তুক ৰঙালী বিহু ইয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছো। আৰু সদৌ আমাৰ কোচ আজবংশী জনগোষ্ঠীয় জাতীয় উৎসৱ বিশু আৰু ইয়াৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছো। আজি এই প্ৰেছ মিটত মোৰ লগত উপস্থিত আছে সদৌ শিৱসাগৰ জিলা কোচ আজবংশী ছাত্র সন্থাৰ সন্মানীয় যুটীয়া সম্পাদকদ্বয় শান্তনু বৰা আৰু ৰাজকমল দত্ত, আমাৰ অন্যতম এজন উপসভাপতি শাংকবজ্যোতি শইকীয়া, জিলাৰ সহকাৰী সাধাৰণ সম্পাদক বৈভৱ বৰা আৰু মুখ্য সাংগঠনিক সম্পাদক অভিলাষ বৰা। সদৌ কোচ আজবংশী ছাত্ৰ সন্থাৰ আমি আপোনালোকৰ জৰিয়তে নিৰ্বাচন কেন্দ্ৰিক যি চিন্তা চৰ্চা চলি আছে তাত আমাৰ স্থিতিটো আজি আপোনালোকৰ মাধ্যমেৰে আমি স্পষ্ট কৰিব বিচাৰিছোঁ যে বিগত দিনসমূহত আমি দেখিবলৈ পাইছোঁ যেতিয়া 2014 চনত NDA সমৰ্থিত পাৰ্টী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই উজনি নামনিত প্ৰতিটো অঞ্চলতে তেওঁলোকে জনগোষ্ঠীয় যি ছয় জনগোষ্ঠী জনজাতিকৰণ কৰিম বুলি তেওঁলোকে নিৰ্বাচনী তেওঁলোকে সভা আয়োজন কৰিছিল। নিৰ্বাচনী সভাত তেওঁলোকে কৈছিল যেতিয়াই BJPয়ে শাসনৰ বাকজৰীডাল তেওঁলোকে ধৰিব পাব তেতিয়াই কিন্তু তেওঁলোকে জনজাতিকৰণৰ প্ৰক্ৰিয়াটো তেওঁলোকে ত্বৰান্বিত কৰিব। কিন্তু পৰৱৰ্তী সময়ত আমি দেখিবলৈ পালোঁ যে এই কেন্দ্ৰীয় চৰকাৰখনে বা ৰাজ্য চৰকাৰখনে কোনো ধৰণৰ বাস্তৱসন্মত পদক্ষেপ গ্ৰহণ নকৰিলে। বিভিন্ন সময়ত আমি দিল্লীৰ যন্তৰ মন্তৰ আন্দোলনৰ কাৰ্যসূচী লৈছোঁ, জনজাতীয় পৰিক্ৰমা দপ্তৰৰ মন্ত্ৰীৰ লগতো আমি আলোচনা কৰিছোঁ, তেওঁলোকে কিন্তু পিছহুহুকা নীতিয়ে আমাক আভুৱা ভাৰি ৰাখিলে। গতিকে আমি জনাব বিচাৰিছোঁ যে সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাৰ কোচ ৰাজবংশী জনগোষ্ঠীটোক যি তেওঁলোকে প্ৰতাৰণা কৰিছে তাৰ প্ৰত্যুত্তৰ এবাৰ কোচ ৰাজবংশী জনগোষ্ঠীয়ে নিশ্চয়কৈ দিব। বিগত সময়ত আপোনালোকে জানে যে 2021ৰ নিৰ্বাচনী বৈঠকত বিধানসভা যেতিয়া নিৰ্বাচন হৈছিলে তাৰ পাক মুহূৰ্তত কণাহাঁহক পতান দিয়াৰ দৰে তেওঁলোকে অবিভক্ত গোৱালপাৰা জিলাৰ 4খন জিলাত তেওঁলোকে কমতাপুৰ স্বায়ত্তশাসিত পৰিষদ নামৰ এখন পৰিষদ গঠন কৰি কোচ ৰাজবংশীসকলক আগবঢ়াই পাৰিলে। কোচ ৰাজবংশী উন্নয়ন পৰিষদ নামৰ এখন পংগু পৰিষদ গঠন কৰি তেওঁলোকে কোচ ৰাজবংশীসকলক আগবঢ়াই পাৰিবলৈ বিচাৰিছে আৰু এই ক্ষেত্ৰত কোচ ৰাজবংশী জনগোষ্ঠী কোনো কাৰণতে আশ্বস্ত নহয়। আমি আপোনালোকক জনাব বিচাৰোঁ 1996 চনত ৰাষ্ট্ৰপতি অধ্যাদেশ যোগে 3খন অধ্যাদেশৰ জৰিয়তে আমাক কোচ ৰাজবংশী জনগোষ্ঠীক জনজাতিকৰণৰ মৰ্যাদা দিছিল। সেই সময়ৰ আছুৰ নেতা তথা বৰ্তমানৰ কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে এক ৰাতিৰ ভিতৰতেই তেওঁ পৰোক্ষ পৃষ্ঠপোষকতাত ট্ৰাইবেল ষ্টুডেণ্ট ইউনিয়ন গঠন কৰি পিনি কোচ ৰাজবংশী যি জনজাতিকৰণ প্ৰক্ৰিয়া ইয়াত তেওঁলোকে বাধা আৰোপ কৰিছিলে। সেই সময়ত বৰ্তমানৰ ৰাজ্যসভাৰ সাংসদ সেই সময়ৰ অধিবক্তা আমাৰ ৰঞ্জন গগৈদেৱে কোচ ৰাজবংশী জনগোষ্ঠীটো হৈ পিনি উচ্চ ন্যায়ালয়ত সেই কেছটো বিনা পাৰিতোষিকে আমাৰ হৈ পিনি তেওঁ যুঁজ দিছিলে। আমি পৰৱৰ্তী সময়ত আমি সেই কেছটো আমি জিকিবলৈ সক্ষম হৈছিলোঁ। শেহতীয়াকৈ মন্ত্ৰী অনুজ পেগুৱে তেওঁ ক'ব বিচাৰিছে যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ যিটো বিষয় সেই বিষয়টো কোনো ধৰণৰ ইছ্যু নহয় বুলি কৈছে। আমি সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই তেওঁ কঠোৰ ভাষাৰে সকীয়াই দিব বিচাৰিছোঁ তেওঁ যাতে কোচ ৰাজবংশীৰ লগতে ছয় জনগোষ্ঠী জনজাতিকৰণৰ এই আৱেগৰ লগত জড়িত হৈ থকা বিষয়টো কোনো কাৰণতে যাতে তুচ্ছতাচল্য নকৰে। আমি ইয়াৰ দ্বাৰা এটা অনুভৱ কৰিব পাৰিছোঁ যে BJPৰ বৰ্তমানৰ ডিব্ৰুগড়ৰ পৰা যি প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল আৰু বৰ্তমানৰ ৰাজ্য চৰকাৰৰ মন্ত্ৰী শিক্ষামন্ত্ৰী ৰণোজ পেগু কোচ ৰাজবংশীৰ বিৰোধী হয় আৰু তেওঁলোকক আমি শীঘ্ৰেই বৰ্জন কৰাৰ আমি পোষকতা কৰিছোঁ। আমি আপোনালোকক জনাব বিচাৰিছোঁ যে ৰাজ্যৰ স্বয়ং মুখ্যমন্ত্ৰীজনে কোচ ৰাজবংশীসকলক অৱহেলা কৰিছে। 2021 চনত আপোনালোকে নিশ্চয়কৈ জানে যে ৰাজ্য চৰকাৰে প্ৰতি বছৰে কোচ ৰাজবংশীৰ যি বিশ্বমহাৰ বীৰ চিলাৰৰ নামত তেওঁলোকে এটা দিৱসটো তেওঁলোকে উদযাপন কৰে। শেহতীয়া বিগত 2021 বৰ্ষত আমাৰ সকলোৱে শ্ৰদ্ধাৰ আদৰৰ অৰ্জুন ভোগেশ্বৰ বৰুৱাক 2021 চনত বিশ্ব মহাবীৰ বঁটাটো প্ৰদান কৰা হৈছিল। তাৰ পিছৰ পৰ্যায়ত কিন্তু আজি 2024লৈকে এই 3টা বছৰ কোনো ধৰণৰ তেওঁলোকক বঁটা প্ৰদান কৰা নহ'ল। স্বয়ং মুখ্যমন্ত্ৰীজনে ৰাজ্য চৰকাৰে উদযাপন কৰা যি বিশ্ব মহাবীৰ চিলাৰ দিৱস সেই দিৱসটোত তেওঁ উপস্থিত থাকিবলৈ তেওঁ আহৰি নাই। গতিকে মুখ্যমন্ত্ৰীজনৰ আৰু এই BJP দলটো কোচ ৰাজবংশীৰ প্ৰতি কেনেধৰণৰ সদিচ্ছা আছে আমি ইয়াৰ দ্বাৰাই অনুভৱ কৰিব পাৰিছোঁ। গতিকে সদৌ কোচ ৰাজবংশী ছাত্ৰ সন্থাই সদৌ শিৱসাগৰ জিলা কোচ ৰাজবংশী ছাত্ৰ সন্থাই আজি আমি এটা সিদ্ধান্ত লৈছোঁ যে আমি আমাৰ সৰ্বসাধাৰণ কোচ ৰাজবংশী জনগোষ্ঠীৰ ৰাইজ তথা অন্য 5 জনগোষ্ঠীৰ ৰাইজক আমি আহ্বান জনাব বিচাৰিছোঁ যে 6 জনগোষ্ঠীৰ সুৰক্ষিত ভৱিষ্যতৰ স্বাৰ্থত, জনগোষ্ঠীটোৰ উত্তৰণৰ স্বাৰ্থত, জনগোষ্ঠীটোৰ ন্যায্যপ্ৰাপ্তিৰ যি আমাৰ দাবী, আমি যি সংগ্ৰাম কৰি আহিছোঁ তাৰ স্বাৰ্থত, কোচ ৰাজবংশী জনগোষ্ঠীটোৰ যি গৌৰৱশালী ইতিহাসৰ স্বাৰ্থত,
এইবার কোচৰাজ বংশীসকলক আমি বিবেক ভোট দিবলৈ আমি অনুরোধ জানাইছো। আমি আপোনালোকৰ জৰিয়তে ইয়াকো কব বিচাৰো যে চৰকাৰ আহিব আৰু যাব, কিন্তু এই গৌৰৱশালী জনগোষ্ঠীটো জীয়াই থাকিব লাগিব, অন্য অন্য জনগোষ্ঠী সমানে সমানে আমি আগবাঢ়ি যাব লাগিব। এইখন চৰকাৰে কিন্তু কোনো ধৰণৰ আমাক কোনো ধৰণৰ এক সদুত্তৰ দিব নোৱাৰিলে। কোচৰাজ বংশী ভৱিষ্যতৰ উত্তৰণৰ ক্ষেত্ৰত বা শৈক্ষিক দিশতে হওক বা বিভিন্ন দিশত কোনো ধৰণৰ লেখত ল'বলগীয়া কোনো ধৰণৰ কাম তেওঁলোকে কৰিব নোৱাৰিলে। গতিকে আমি আপোনালোকৰ জৰিয়তে এই কোচৰাজ বংশী ৰাইজক এই অনুৰোধ জনাব বিচাৰিছো। শেহতীয়াকৈ আপোনালোকে সকলোৱে জানে মাজুলীৰ কোনো এক অঞ্চলত কোচৰাজ বংশী উন্নয়ন পৰিষদৰ অধ্যক্ষ জনৈক নাৰায়ণ দেৱে চৰকাৰৰ পৃষ্ঠপোষকতাত আৰু আক্ৰাচু কোচৰাজ বংশী ছাত্ৰ সন্থাৰ আন এটা গোটৰ এজন স্বয়ম্ভূ সভাপতিৰ পৰোক্ষ পৃষ্ঠপোষকতাত কোচৰাজ বংশীসকলক লৈ পিনি নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অসমৰ অসম চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ সৈতে তেওঁলোকে এখন জনসভা আয়োজন কৰিছে। নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত জনসভা আয়োজন কৰি তেওঁলোকে কি বুজাব বিচাৰিছে চৰকাৰী শাসকীয় গোষ্ঠীৰ মন্ত্ৰী বিধায়কক লগত লৈ পিনি, সকলক পণবন্দী কৰিবলৈ তেওঁলোকক কোনো কাৰণতে কোনো তেওঁলোকক এইটো তেওঁলোকক ঠিকা দিয়া নাই। গতিকে তেওঁলোক স্বয়ম্ভূ নেতা হৈ পিনি এনেধৰণৰ কাৰুকাৰ্যৰ পৰা আঁতৰি থাকিবলৈ আমি অনুৰোধ জনাইছোঁ। আমি ভিতৰুৱাভাৱে গম পাইছোঁ চৰকাৰৰ লগত বৃহৎ ধনৰ লেনদেন কৰি পিনি তেওঁলোকে এনেধৰণৰ কৰ্মকাণ্ড কৰিছে। শিৱসাগৰতো তেনেধৰণৰ কাৰ্যসূচী লোৱাৰ কথা হৈছিল, কিন্তু সদৌ কোচৰাজ বংশী সদৌ শিৱসাগৰ জিলা কোচৰাজ বংশী ছাত্ৰ সন্থাৰ বিৰোধিতাত তেওঁলোকে এই কাৰ্যসূচী শিৱসাগৰত তেওঁলোকে সফল ৰূপায়ণ কৰিবলৈ সক্ষম নহ'ল। গতিকে আমি সমূহ কোচৰাজ বংশী ৰাইজ আৰু স্ব জনগোষ্ঠীৰ ৰাইজক পুনৰবাৰ যে বিবেক ভোটেৰে যে আমাৰ জনগোষ্ঠীসমূহৰ যি দাবী আছে, যি আমাক যি দাবীসমূহ যিজন সাংসদে সংসদত